ছাত্ৰ ছাত্ৰীসকল মোৰ নৱম শ্ৰেণীৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকৰ পাঠ্যক্ৰমত সন্নিৱিষ্ট হৈ থকা হনুমন্তৰ লংকা দৰ্শন নামৰ কবিতাটি। আৰু কবিতাটিৰ কবি হৈছে অপ্ৰমাদী কবি মাধৱ কন্দলীদেৱ। তেখেত আছিল ৪ৰ্থ শতিকাৰ কবি। আৰু প্ৰথমে আমি কবিৰ বিষয়ে জানি লোৱাটো অতি প্ৰয়োজনীয় কথা। আহাচোন আমি কবিৰ চমু পৰিচয় জানি লওঁ। অসমীয়া সাহিত্যৰ শংকৰ পূৰ্ব যুগৰ কবিসকলৰ ভিতৰত শ্ৰেষ্ঠ কবি মাধৱ কন্দলীক শ্ৰেষ্ঠ কবি বুলি কোৱা হয় প্ৰাক শংকৰী যুগৰ। মাধৱ কন্দলীৰ পৃষ্ঠপোষক ৰজাজনৰ নাম কি আছিল? বৰাহী ৰজা মহামাণিক্য। পুৰণি অসমৰ পূব মধ্যাঞ্চলৰ কোনো অঞ্চলত এই ৰজাজনে ৰাজত্ব কৰিছিল বুলি ধাৰণা কৰা হয়। এইজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰি মাধৱ কন্দলীয়ে বাল্মীকি ৰচিত সংস্কৃত ৰামায়ণ মহাকাব্যখন অসমীয়ালৈ অনুবাদ কৰিছিল। মাধৱ কন্দলীয়ে সম্পূৰ্ণ ৰামায়ণখন অনুবাদ কৰিছিল, কিন্তু বৰ্তমান মাধৱ কন্দলীৰ ৰামায়ণৰ আদিকাণ্ড আৰু উত্তৰাকাণ্ডৰ বাহিৰে মাজৰ ৫টা কাণ্ডহে পোৱা যায়। পৰৱৰ্তী সময়ত আদিকাণ্ড মহাপুৰুষ মাধৱদেৱে আৰু উত্তৰাকাণ্ড মহাপুৰুষ শংকৰদেৱে ৰচনা কৰি মাধৱ কন্দলীৰ ৰামায়ণখন সম্পূৰ্ণ কৰিছিল। উত্তৰ ভাৰতৰ আঞ্চলিক ভাষাসমূহৰ ভিতৰত প্ৰথমে অসমীয়া ভাষাতেই মাধৱ কন্দলীয়ে সংস্কৃত ৰামায়ণখন অনুবাদ কৰে। শংকৰদেৱে মাধৱ কন্দলীৰ কাব্য প্ৰতিভাৰ প্ৰতি সন্মান জনাই তেখেতক অপ্ৰমাদী কবি বুলি আখ্যা দিছে। এতিয়া হনুমন্তৰ লংকা দৰ্শন পাঠটিত কি কৰা হৈছে? ইয়াক ক'ৰ পৰা অনা হৈছে? সুন্দৰাকাণ্ড ৰামায়ণৰ পৰা। মাধৱ কন্দলীয়ে ৰচনা কৰা সুন্দৰাকাণ্ডৰ পৰাই ইয়াক অনা হৈছে, ৰামায়ণৰ সুন্দৰাকাণ্ডৰ পৰা। আৰু আমি এই কবিতাটিৰ মাজলৈ যোৱাৰ আগতে অকণমান ভিডিঅ' চাই লওঁ। আমি দূৰদৰ্শনৰ মাধ্যমেৰে প্ৰচাৰিত হোৱা, এতিয়া বৰ্তমান হৈও আছে, আগতেও হৈছিল, আৰু সেই ৰামায়ণৰ এটি দৃশ্য য'ত আমি হনুমন্তক ক'ত দেখিছোঁ বা হনুমানক আমি ক'ত দেখিছোঁ? লংকাত উপদ্ৰৱ কৰি থকা দেখিবলৈ পাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় ৰামায়ণ চাইছা আৰু হনুমানৰ যি কাণ্ড কাৰখানা তাৰ সৈতে তোমালোক নিশ্চয় পৰিচিত। আমাৰ এই হনুমন্তৰ লংকা দৰ্শন নামৰ কবিতাটি কবি মাধৱ কন্দলীদেৱে কিদৰে উপস্থাপন কৰিছে, তেওঁ লংকালৈ গৈ যি দেখিলে সেই কথাবিলাক উপস্থাপন কৰিছে, আমি চাওঁচোন। আৰু লংকাপুৰী দেখিলন্ত ত্ৰিকুট ওপৰে, দুটি অমৰাৱতী যেন সমুদ্ৰ ভিতৰে, সুবেলো গিৰিৰ শৃংগ অতি বিতোপন, তহিতে পৰিয়া গয়া পৱন নন্দন, সুবেলত বসিয়া গুণন্ত মহাবীৰ, প্ৰয়াস নভৈল মোৰ সুস্থ শেষৰিল, সাগৰ তৰিয়া আইলু ইটো কোন গহ, কোটি যোজন আক যাইবো তাকো আছে সাহ, শতেক যোজন আইলু ইটো কোন কাজ, ইহব কাহিনী কহিবাকো লাগে লাজ। এতিয়া হনুমন্তই হনুমানে যেতিয়া লংকালৈ যাবলগীয়া হৈছিল, সীতাক উদ্ধাৰৰ বাবে ৰামে পঠিয়াইছিল লংকালৈ। লংকাত সীতা ক'ত আছে, কি কৰিছে সেই কথা চাবৰ বাবে অন্তৰীক্ষ যাত্ৰা আৰম্ভ কৰিছিল, আকাশ পথেৰে বা আকাশ মাৰ্গেৰে যাত্ৰা আৰম্ভ কৰিছিল হনুমানে। আৰু তেতিয়াৰ এই গোটেই কথাখিনি, হনুমানে লংকাত গৈ কি দেখিলে, কি কৰিলে, সেই গোটেই কথাখিনিয়ে ইয়াত বৰ্ণনা কৰা হৈছে। আৰু সেইকাৰণে কৈছে যে লংকাপুৰী দেখিলন্ত ত্ৰিকুট ওপৰে, দুটি অমৰাৱতী যেন সমুদ্ৰৰ ভিতৰে। এতিয়া কৈছে লংকাপুৰী দেখিলন্ত, লংকাখন দেখিলো বুলি কৈছে। লংকাপুৰী দেখিলন্ত ত্ৰিকুট ওপৰে, ত্ৰিকুট পৰ্বতৰ ওপৰত যিহেতু লংকা নগৰী অৱস্থিত বা স্থাপিত হৈছে। আৰু
দ্বিতীয় অমৰাৱতী যেন সমুদ্ৰৰ ভিতৰত যেন কি দেখিলে ইন্দ্ৰৰ ৰাজধানীৰ দৰে এখন অমৰাৱতীহে দেখিছে ইন্দ্ৰৰ ৰাজধানী অমৰাৱতী বুলি কোৱা হয় আৰু হুবেলো গুৰিৰ শৃংগ আতি বিতুপন তহিতে পৰিয়া গয়া পৱন নন্দন মানে হনুমানৰ কথা কোৱা হৈছে হনুমান হৈছে পৱন পুত্ৰ হনুমান বুলি আমি জানো আৰু হুবেলগিৰি ত্ৰিকুট পৰ্বতৰ যি শৃংগ হুবেলগিৰি বুলি কৈছে হুবেলগুৰিৰ শৃংগ অতি বিতুপন অতি সুন্দৰ আৰু তহিতে তাতে গৈ পৰিল গৈ এই পৱন নন্দন হুবেলত বসিয়া গুণন্ত মহাবীৰ প্ৰয়াস নবৈল্য মূৰ পুষ্ট শেষৰীৰ এতিয়া যেতিয়া হুবেলত গৈ বহিলগৈ তেতিয়া মহাবীৰ হনুমানে ভাবিবলৈ ধৰিলে যে সীতাৰ সম্ভেদ পোৱা নাই তেতিয়ালৈকে তেওঁ মনত কি হৈছে হতাশা আহিছে আৰু তেওঁ সেইকাৰণে কৈছে মোৰ শৰীৰ সুস্থ নোহোৱাৰ দৰে লাগিছে মানে সীতাক লগ নাপাই তেওঁ কেনেকুৱা লাগিছে হতাশাত এনেদৰে আক্ষেপ কৰি কথাষাৰ কৈছে আৰু সাগৰ তৰিয়া আইলু ইটো কোনক কোটি যোজন আকৌ যাইবুত তাকো আছে হা এতিয়া সাগৰ পাৰ হৈ মই আহিলোঁ সেইকাৰণে কৈছে যে কোটি যোজন আকৌ যাইব কোটি যোজন যাবলৈ বহু দূৰ কোটি মাইল যাবলৈও মোৰ কি আছে সাহস আছে বুলি গৰ্ব কৰিছে সতেক যোজন আইলু ইটো কোনো কাজ ইহব কাহিনী কহিবা পলাগেলা বহু দূৰ ইতিমধ্যে পাৰ হৈও আহিলোঁ সেইকাৰণে কৈছে এই কাহিনী মোৰ ক'বলৈ লাজেই লাগিছে বুলি কৈছে তৰিলন্ত সাগৰ নভৈল কিছু শংকা হুবেলত বসিয়া বীৰে দেখিলন্ত লংকা ইয়াত কবিয়ে ছন্দ মিলাবৰ বাবে বৰ সুন্দৰকৈ মানে ইটোৰ লগত সিটো ছন্দ মিলাইছে আৰু সেইকাৰণে কৈছে যে বিশাল সাগৰ পাৰ হৈ যেতিয়া হনুমানে লংকা দেখিলে বহি দেখিলে হুবেলত বহি হনুমানে লংকা দেখিছে মাথা তুলি দেখন্ত আদিত্য অস্ত্ৰ জান্ত কৰজোৰে হনুমানে দিলন্ত সিদ্ধান্ত কি কৈছে মাথা তুলি দেখিছে মূৰ তুলি দেখিছে যে আদিত্য মানে সূৰ্য অস্ত যাবৰ হৈছে কৰজোৰে সেইকাৰণে কি কৰিছে হনুমানে নিবেদন কৰিছে সূৰ্য দেৱতাক কি কৰিছে চোৱা জানু ক্ষীৰ কৰি জুৰিলন্ত জোৰহাত তৈলুকৰ দ্বীপ বুলি নমিলন্ত মাথ কাৰণে মূৰ দুৱাই কি কৰিছে তৈলুকৰ দ্বীপ বুলি সূৰ্য দেৱতাক কি কৰিছে হাতজোৰ কৰি সেৱা জনাইছে আৰু সেইকাৰণে কি কৈছে তাৰপিছত কি কৈছে চোৱা খানিতেকো তম্ভিউক ৰাম কাৰ্য খাওঁ দিবা ভাগে লংকাৰ গৰক কৰি চাওঁ সূৰ্য দেৱতাক তেওঁ কি কৰিছে নিবেদন কৰিছে কি বুলি যে মই নিজৰ কৰ্তব্যৰ মোৰ কথা শুনিছে তেওঁ আৰু কৈ উদ্দেশ্যৰ কথা শুনিছে যে ৰামৰ কাৰ্য সিদ্ধি কৰিবলৈ মই আহিছোঁ আৰু ৰামৰ কাৰ্য যাতে মই সফলতাৰে সিদ্ধি কৰিব পাৰোঁ বা সাধন কৰিব পাৰোঁ তাৰ বাবে যেন আদিত্যই বা সূৰ্য দেৱতাই তেওঁক সহায় কৰে সেন শুনি তুষ্ট ভৈলা কাশ্যপ নন্দন দেখি হনুমন্তৰ হৰিষ ভৈল মন সেন শুনি তুষ্ট ভৈলা কাশ্যপ নন্দন বুলি সূৰ্য দেৱতাক কোৱা হৈছে যিহেতু পৌৰাণিক কাহিনী মতে আমি জানো পুৰাণৰ কাহিনী মতে বা ৰামায়ণৰ কাহিনী মতে কাশ্যপ আৰু অদিতিৰ পুত্ৰ আছিল সূৰ্য দেৱতা আৰু সূৰ্য দেৱতাই কি কৰিলে হনুমানৰ এই নিবেদন বা প্ৰাৰ্থনা স্বীকাৰ কৰি সন্তুষ্ট হ'ল আৰু তেওঁ কি কৰিলে কাশ্যপ নন্দনে সঁহাৰি জনালে দেখি হনুমন্তৰ হৰিষ ভৈল মন আৰু তেতিয়া হনুমন্তৰ কি হ'ল বা হনুমানৰ কি হ'ল মন হৰষিত হ'ল বা আনন্দিত হ'ল হুবেলৰ হন্তে বীৰ দৃষ্টি বলাই শান্ত দিবা ভাগে লংকাৰ গৰক দেখিলন্ত আৰু হুবেলগুৰিৰ পৰা লংকাৰ যি সৌৰ্য বীৰ্য সেইবিলাক দেখি তেওঁ আচৰিত হৈছে আৰু দিনৰ ভাগতে কি হৈছে লংকা গড়টো তেওঁ দেখিছে হুবেলৰ নামি নগৰিক লাগি যান্ত অনেক বনক হনুমন্তে দেখিলন্ত এতিয়া হুবেল পৰ্বত বা হুবেল সিংহৰ পৰা কি হৈছে গিৰি সিংহৰ পৰা নামি লংকা নগৰীলৈ যাবলৈ ধৰিছে তেওঁ আৰু লংকা নগৰীৰ দৃশ্য দেখিছে অনেক বনক বহুত বন হাবি বন তেওঁ লংকা নগৰীত দেখিছে গুঞ্জৰিত শৱদে ভ্ৰমৰা মধুপান পদ্মিনী দিঘি জলাশয়ৰ মথান কি কৈছে গুঞ্জৰিত শৱদে ভ্ৰমৰাই মধুপান কৰি থকা অৱস্থাত তেওঁ দেখিছে গুঞ্জৰিত শব্দ কৰি গুঞ্জন কৰিছে ভ্ৰমৰাই আৰু মধুপান কৰিছে তেনেকুৱা দৃশ্য দেখিবলৈ পাইছে পদ্মিনী দিঘি জলাশয়ৰ ৰম্যথান আৰু ৰম্যভূমি হিচাপে কি দেখিছে সুন্দৰ দৃশ্য দেখিছে যে পদুম ফুলৰ
পুখুৰী তেওঁ দেখিবলৈ পাইছে হনুমানে। সৰল পিয়াল খৰ নিখৰ খৰ্জুৰ শাল তাল তমাল গমাৰি বীজপুৰ অশ্বথ কপিঠ বট নাৰংগ বদৰ তেন্তেলি কণ্টকী আম জাম নাগেশ্বৰ। এতিয়া কি দেখিছে চোৱা, সৰল গছ, আঙুৰ গছ, নেমু গছৰ দৰে গছ, খেজুৰ, অশ্বথ মানে কৈছে পবিত্ৰ বৰগছ বুলি কৈছে, কপিঠ দেখিছে, কপিঠ মানে ঔটেঙাৰ গছ, বট গছ, কমলা টেঙাৰ গছ, বগৰী, তেতেলী, কাঁইটীয়া গছ, আম, জামুক, নাগেশ্বৰ, এই গোটেইবিলাক খেজুৰ, হাৰিঠা মানে মণিচালৰ গছ, বাৰিঠা গছ বুলি কোৱা হয়, আমলখি, দহা ফল, চতিয়াল, গুৱা, নাৰিকেল, জেচৰি ফল, এই সকলোবিলাক এই ফলবিলাক তেওঁ তাত শাল তাল তমাৰি নানা ধৰণৰ গছবিলাক, বটগছ, আহঁত গছ, এই সকলোবিলাক তাত তেওঁ দেখিবলৈ পাইছে। আৰু বগৰী হওক, নেমু, আঙুৰ, বিভিন্ন ধৰণৰ যিবিলাক ফল, আমলখি, দহা ফল, এই সকলোবিলাক তাত এই মানে লংকাৰ হাবি বননিত তেওঁ দেখিবলৈ পাইছে। নাৰিকল গছ, হলঙা মহৰী আৰু কমলা টেংগৰা কৰ্দৈ পিছু মৰ্দক যে হুলংগা আমৰা তাৰপাছত কি কৈছে, হুলং গছ বুলি কৈছে, আৰু অমৰা, টেঙা অমৰা দেখিছে, কৰ্দৈ, এই ফলবিলাক আমি ফলবিলাকৰ নাম জানো। আৰু এইবিলাক কি কৰিছে তাত দেখিবলৈ পাইছে হনুমানে। বিভিন্ন মানে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ লংকাখন কেনেকুৱা বুলি কৈছে, ধুনীয়া, অতি সুন্দৰ আৰু বীৰ্যৰ প্ৰতীক। লংকা বুলি ক'লে সোণৰ লংকা বুলি আমি জানো, সোণেৰে সোণ খটোৱা আমি পিছলৈ পাম এইখিনি কথা। আৰু আমি এইখিনি পালোঁ যে আকৌ কি পাইছে যে সেৱতী কদম্ব গোলাল পাৰি জাতক আশেষ, সেৱতী মালতী গুটি মালি যে বিশেষ। ইয়াত কি কৈছে, আকৌ ফুলৰ কথা কৈছে, যি ফলৰ কথা ক'লে, বিভিন্ন ডাঙৰ ডাঙৰ গছৰ কথা ক'লে, আৰু সেই সকলোবিলাক আমাৰ সততে পৰিচিত, আমি চিনি পোৱা গছ বা ফুল হওক, ফল হওক, সকলোবিলাক আমি দেখিছোঁ। আৰু তাতো হনুমন্তই কি কৰিছে, লংকাত সেইবিলাক দেখিবলৈ, লংকাৰ হাবি বননিত সেইবিলাক দেখিবলৈ পাইছে। আৰু কি হৈছে, ফুলৰ নাম তেনেকৈ কদম গছো দেখিছে, পাৰিজাত ফুল, সেৱতী, মালতী, গুটিমালি, এইবিলাক ফুলৰ নাম বিশেষ, আৰু এইবিলাক তাত দেখিবলৈ পাইছে। বাৰয় বসন্তে অনুকূলে বহেবাও, শৰ ঋতু নচাৰয় কোকিলৰ ৰাও। তাত কৈছে এনেকুৱা এটা সুন্দৰ পৰিৱেশ, তাৰ প্ৰাকৃতিক সৌন্দৰ্য, তাত 12টা বসন্ত বুলি কৈছে, যে তাত ধুনীয়া সমীৰ বৈ থাকে। আৰু তাত কি কৈছে, শৰ ঋতু নচাৰয় কোকিলৰ ৰাও, কুলিৰ মাত কি হৈছে, হুলহুলিত ধ্বনিৰে কুলিৰ মাত যেন 12টা বসন্ত বা 6 ঋতুতে কি কৈছে তাত বাজি থাকে, গুঞ্জিত হৈ থাকে বুলি হনুমানে কৈছে। এতিয়া আমি দেখিলোঁ যে ইয়াত কবিয়ে সুন্দৰাকাণ্ড যিহেতু মাধৱ কন্দলীৰ স্বকীয় প্ৰতিভাৰ দীপ্তিৰে উজলি থকা ৰামায়ণৰ 5টি কাণ্ডৰ ভিতৰত অতি মনোৰম কাণ্ডটি হৈছে সুন্দৰাকাণ্ড। আৰু ইয়াত কি হৈছে, কবি কন্দলীৰ ভাষাত কি কোৱা হয় এই সুন্দৰাকাণ্ডৰ বিষয়ে, যে সুন্দৰী জানকী সীতা জগতৰ আই, সুন্দৰা কাণ্ডত কিছু অসুন্দৰ নাই। সেইকাৰণে কৈছে যে সুন্দৰা কাণ্ডত কিছু অসুন্দৰ নাই বুলি কবিয়ে নিজেই কৈছে। আৰু এই সুন্দৰা কাণ্ডৰ পৰাই হনুমন্তৰ লংকা দৰ্শন নামৰ পাঠটি তুলি অনা হৈছে। আৰু আমি ইয়াত দেখিবলৈ পাইছোঁ যে সম্পূৰ্ণ প্ৰথমৰ পৰাই লংকা নগৰীত হুবেল পৰ্বত, চিত্ৰকূট পৰ্বতৰ পৰা আৰম্ভ কৰি হনুমানে যি লংকাৰ বৰ্ণনা আমাৰ আগত দাঙি ধৰিলে, ইমানখিনিলৈকে আমি ফলৰ কথা পালোঁ, ফুলৰ কথা পালোঁ, বিভিন্ন গছ গছনিৰ কথা পালোঁ। আৰু এইখিনিতে আমি অনুমান কৰিব পাৰিছোঁ যে লংকা প্ৰাকৃতিক সৌন্দৰ্যৰে বৰ সুন্দৰ বুলি আমি অনুমান কৰিব পাৰিছোঁ। আৰু আশা কৰোঁ তোমালোকে এইখিনিলৈকে বুজি পালা। আৰু লংকাৰ দৃশ্য বা হনুমানৰ মুখেৰে আমি যিখিনি গম পাইছোঁ, হনুমানে যিখিনি বৰ্ণনা কৰিছে, সেইখিনি আমাৰ নিশ্চয় ভাল লাগিছে। আৰু মই তোমালোকৰ হনুমানৰ লংকা দৰ্শন কবিতাটি ইয়াতে সামৰিছোঁ। আৰু পিছৰ অংশলৈ মই তোমালোকৰ কাষলৈ পুনৰ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।